কমাৰ শিল্প হৈছে পৰম্পৰাগত এক শিল্পকৰ্ম যি বৰ্তমান জীৱিত আৰু প্ৰচলিত হৈ আছে। আমাৰ ভাৰতীয় অৰ্থনীতি কৃষিপ্ৰধান আৰু মধ্যস্তৰৰ দ্বিকেন্দ্ৰিক অৰ্থনীতিৰ ওপৰত নিৰ্ভৰশীল। বেছিভাগ কমাৰেই অতিৰিক্ত শ্ৰমিকৰ ওপৰত নিৰ্ভৰশীল, কিয়নো তেওঁলোকে হাতেৰে পৰিচালনা কৰা বায়ু প্ৰৱাহৰ যন্ত্ৰ ব্যৱহাৰ কৰে, যাৰ প্ৰভাৱ তেওঁলোকৰ আয়ৰ ওপৰতো পৰে। ই উৎপাদন শক্তি আৰু গ্ৰাহকক দিয়া প্ৰতিশ্ৰুতিৰ ওপৰত প্ৰভাৱ পেলায়, যিহেতু ইয়াত শ্ৰমিকৰ অভাৱ আৰু তেওঁলোকে দৈনিক কাম নকৰে। আমি উপলব্ধি কৰিছোঁ যে 70% কমাৰেই কৰ্মশালাৰ লগত পূৰ্ণ যোগাযোগ নাৰাখে। আমি মটৰচালিত বায়ু প্ৰৱাহ যন্ত্ৰবোৰ সৌৰ শক্তিৰ দ্বাৰা চলাবলৈ যত্ন কৰিব লাগিব। বৰ্তমান বজাৰত উপলব্ধ মটৰচালিত বায়ু প্ৰৱাহ যন্ত্ৰ কমাৰ কাৰ্যত ব্যৱহাৰ কৰিবৰ বাবে অপৰিপক্ক, কিয়নো এইবোৰত 0.5 HP আৰু 0.25 HP মটৰ ব্যৱহাৰ কৰে। সেইবাবে যদি আমি এই বায়ু প্ৰৱাহ যন্ত্ৰ সৌৰ শক্তিৰ দ্বাৰা চালিত কৰোঁ, তেন্তে ইয়াৰ খৰচ হ'ব প্ৰায় 70,000-80,000 টকা। মণিপালস্থিত চেলকো গ্ৰাম্য সমাজ লেবত এক পৰ্যাপ্ত, বিশ্বাসযোগ্য আৰু কম খৰচী সমাধানৰ উদ্ভাৱন কৰিছে, যি বৰ্তমান বজাৰত উপলব্ধ বায়ু প্ৰৱাহ যন্ত্ৰৰ তুলনাত প্ৰায় 92% কম শক্তি ব্যৱহাৰৰ দ্বাৰা কাৰ্য সমাপন কৰিব পাৰিব। বায়ু প্ৰৱাহ যন্ত্ৰৰ বাবে আমি মজিয়া আৰু স্থিৰ হেঁচাত RMPৰ আৱশ্যকতা দৃষ্টিগোচৰ কৰিলোঁ। আমি উপলব্ধি কৰিলোঁ যে এটা 15 W DC বায়ু প্ৰৱাহ যন্ত্ৰৰে 200 W AC মটৰ এটাৰ কাম সমাপন কৰিব পৰা যাব, আৰু তাক সৌৰ শক্তি চালিত কৰিবৰ বাবে আমাৰ খৰচ পৰিব প্ৰায় 15,000 টকা। এই পদ্ধতিটোত ৰূপান্তৰিত শক্তিশালী বায়ু প্ৰৱাহ যন্ত্ৰ আৰু গতি নিয়ন্ত্ৰক এটা অন্তৰ্ভুক্ত আছে, ভাল বতাহ আৰু সূক্ষ্ম নিয়ন্ত্ৰণৰ বাবে। আগতে তেওঁলোকে সোনকালে নিদিছিল, কামত প্ৰায় 1 সপ্তাহৰ পৰা 15 দিন সময় লাগিছিল। যদি সোনকালে লাগে তেতিয়া তেওঁলোকৰ সৈতে কাম কৰিব লগা হয়, কিন্তু সৌৰ শক্তি অহাৰ পিছত সকলো কাম সোনকালে হোৱা হয়। সৌৰ শক্তি হোৱাৰ পাছত কাম সোনকালে সমাপ্ত হোৱা হ'ল, মই অধিক কাম কৰিব পৰা হ'লোঁ, মই বেংকত নিয়মিত ধন পৰিশোধ কৰি আছোঁ। এই নতুন প্ৰযুক্তিয়ে উপলব্ধ বিত্তীয় পৰিকল্পনাৰ সৈতে লগ হৈ কমাৰৰ জীৱন পৰিৱৰ্তনৰ দিশে লৈ গৈছে। এই নতুন পদ্ধতিয়ে উপলব্ধ বিত্তীয় পৰিকল্পনাৰ সৈতে লগ হৈ কমাৰৰ জীৱন পৰিৱৰ্তনৰ দিশে লৈ গৈছে।